Hello everyone, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ মাছৰ এটা নতুন ৰেচিপি। এয়া চাওক, মই বজাৰৰ পৰা লৈ আহিছোঁ মাছ। মই মাছখিনি কাটি ধুই আনিলোঁ। এয়া চাওক, আৰু মই মাছ আজি বনাবলৈ লৈছোঁ বেঙেনা আৰু আলুৰে। চাওক, মই এটা ডাঙৰ সাইজৰ বেঙেনা লৈ লৈছোঁ আৰু দুটা লৈছোঁ আলু। মোৰ কেৰাহী গৰম হৈ গৈছে, মই কেৰাহীত সৰিয়হ তেল দি দিছোঁ আৰু এতিয়া মই মাছখিনি ভাজি ল'ম। প্ৰথমতে মই বেঙেনাখিনি এনেকৈ কাটি লৈছোঁ দীঘলকৈ, আৰু আলুখিনি এনেকৈ কাটি লৈছোঁ। আৰু এতিয়া মই বেঙেনাখিনি নিমখ হালধি সানি ল'ম। মই আজি গোটেই মাছকেইটা নাভাজিম, বাকীকেইটা মই ফ্ৰিজত থৈ দিম। এবাৰ 4 পিচ মাছ লৈছোঁ। মোৰ মাছখিনি ভাজা হৈ গৈছে, মই নমাই লৈছোঁ। মাছখিনি মই নমাই ল'লোঁ, আৰু এতিয়া মই মাছ ভাজা তেলখিনিতে দি দিম বেঙেনাকেইটা। বেঙেনাকেইটা প্ৰথমতে ভাজি ল'ম। মোৰ বেঙেনাখিনি ভাজা হৈ গৈছে, এতিয়া মই নমাই ল'ম। বেঙেনাখিনি যাতে ভাঙি নাযায়, এটা এটাকৈ নমাব লাগিব, নহ'লে বেঙেনাখিনি ভাঙি যাব। এয়া চাওক, মোৰ এটাও বেঙেনা ভাঙি যোৱা নাই। মই এইখিনি নমাই লৈছোঁ। এতিয়া বেঙেনা ভজা তেলখিনিতে মই আৰু অলপ এড কৰিছোঁ সৰিয়হ তেল, আৰু এতিয়া মই দিছোঁ কেইটামান গোটা জিৰা পুৰণ, আৰু এতিয়া মই এড কৰিছোঁ আলুকেইটা। আচ্ছা, আৰু দি দিছোঁ কেইটামান কেঁচা জলকীয়া। পৰিমাণ অনুসৰি দি দিছোঁ নিমখ, মই 2 চামুচ দিছোঁ। ঢাকনি দি দিছোঁ, আৰু গেছটো ল' ফ্লেমত দি দিছোঁ। মই এতিয়া ঢাকনিখন তুলি লৈছোঁ। মোৰ আলুখিনি সিজি গৈছে প্ৰায়। চাওক, এতিয়া মই ইয়াত এড কৰিছোঁ হালধিৰ গুড়ি 1 চামুচ, জিৰাৰ গুড়ি 1 চামুচ, আৰু শুকান জলকীয়াৰ গুড়ি আধা চামুচ। আৰু মই এতিয়া এড কৰিছোঁ অলপ পানী। মোৰ মছলাখিনি ভাজা হৈ গৈছে, আৰু এতিয়া মই এড কৰিছোঁ পানী। মোৰ চব্জিখিনি উতলি আছে। এয়া চাওক, এতিয়া মই এড কৰিম ভাজি থোৱা বেঙেনা আৰু মাছখিনি। বেঙেনা আৰু মাছখিনি এড কৰিছোঁ। এতিয়া মই এড কৰিছোঁ আধা চামুচতকৈও কম চেনি। এতিয়া মই এড কৰিছোঁ অলপ ধনিয়াৰ পাত। চাওক, আৰু মই ধনিয়াৰ পাতখিনি এড কৰাৰ পিছত গেছটো বন্ধ কৰি দিছোঁ। তো বন্ধুসকল চাওক, মোৰ আলু বেঙেনা মাছৰ জোল হৈ গ'ল। মই নমাই লৈছোঁ। এয়া চাওক, আৰু আপোনালোকক মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।